যোৰহাট জিলাৰ গিবন অভয়ণলৈ সংকট নামি আহিছে গিবন অভয়াৰণৰ মাজত বেদান নামৰ এটা তৈল খনন কোম্পানীয়ে তৈল খননৰ যি কাৰুকাৰ্য চলোৱা বুলি ইতিমধ্যে ৰাষ্ট্ৰীয় পৰ্যায়টো ইয়াৰ চৰ্চিত আৰম্ভ হৈছে বেদান গ্ৰুপে যদি এই তৈল খনন খনন প্ৰতিষ্ঠানটোৱে যদি জীৱনত তৈল খনন চলায় তেতিয়াহ'লে বা ইয়াৰ আশে পাশে যদি তৈল খনন চলায় তেতিয়াহ'লে কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব জীৱনৰ সলৌকৈ ধৰি তাত যিসমূহ জীৱ জন্তু আছে আমাৰ লগত এজন প্ৰকৃতিবিধাৰ অধ্যাপক আছে কুমুদ ঘোষদেৱ আছে মই তেওঁৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিম যে গিবনৰ একটা কথা ওলাই আছে যে ইয়া তৈল খনন হব বা সার্ভে চলি আছে এটা কোম্পানি ইয়াত চলাইছে এই গোটেই প্ৰক্ৰিয়াটো আপুনি কেনেকৈ গম পাইছে আর ইয়ার প্রভাব পৰিব প্রথম কথা যে এই বিষয়ে আমি বিভিন্ন ছপা মাধ্যম আর বৈদ্যুতিন মাধ্যমের যোগেদি যিখিনি অবগত হয়েছিল প্রথম অৱস্থাত যে হোলুঙ্গাপার গিবন অভয়ারণ্যতে এই ব্যক্তিগত কোম্পানি এটাই তেল খনন বুলি কিন্তু শেহতীয়াকৈ আমি কাকতৰ যোগে গম পাইছোঁ যে এই তেল খননটো আচলতে ইয়াত নহয় ডিচৈ ভেলী ৰিজাৰ্ভ ফৰেষ্টত হ'ব বুলি আমি ইতিমধ্যে গম পাইছোঁ সামাজিক মাধ্যমতো এই সম্পৰ্কত ভিন্নজনে মত প্ৰকাশ কৰিছে বা যিয়েই নহওক এতিয়া প্ৰথম কথাটো হ'ল যে হুলঙাপাৰ্ক ইবন অভয়াৰণ্যৰ পৰা ডিচৈ ভেলী ৰিজাৰ্ভ ফৰেষ্টৰ যিটো ৰেডিয়েল ডিষ্টেঞ্চ সেইটো বৰ বিশেষ নহয় সোণোঙাপাৰ গিবন অভয়াৰণ্যৰ হাতী ডিচৈ ভেলীলৈ যায় ডিচৈ ভেলীৰ পৰা হাতী ইয়ালৈ আহে এতিয়া যদি কিবা কাৰণত সেই ডিচৈ ভেলী ৰিজাৰ্ভ ফৰেষ্টত যদি তেলৰ খনন হয় বা খাৰুৱা তেল সংগ্ৰহৰ যদি তেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিবৰ কাৰণে উঠি পৰি লাগে তেনেহ'লে জীৱকুলৰ বাবে নিশ্চিতভাৱে ই বিপদ মাতি আনিব এইকাৰণেই বিপদ মানি মাতি আনিব কাৰণ ডিচৈ ভেলী ৰিজাৰ্ভ ফৰেষ্টতো কিন্তু হ'লেও বান্দৰ আছে আৰু ডিচৰি ভেলী ৰিজাৰ্ভ ফৰেষ্টতো কিন্তু হাতী আছে বা অন্যান্য বন্যপ্ৰাণী আছে সেই বন্যপ্ৰাণীৰ প্ৰতি নিশ্চিতভাৱে এটা ভাবুকি আহিব বুলি আমি অনুভৱ কৰোঁ আৰু দ্বিতীয় কথাটো হ'ল যে এনেকুৱা ধৰণৰ বিশেষকৈ তেল সংগ্ৰহৰ বাবে বা তেল উদঘাটনৰ বাবে যি ব্যৱস্থা কৰা হয় ই মাটি পানী প্ৰদূষিত কৰে আমি যি দেখি আছোঁ তাৰ পৰা আমি অনুভৱ কৰিছোঁ যে ই কেবল সেই সংরক্ষিত খনরে মাতি পানি প্রদূষিত নকরব পাশে আশেপাশে পার্শ্ববর্তী গাঁও বা অঞ্চল আছে কারণ এটা পাহাড়িয়া ঠাই তারপর পানি যেটা বরষুণ দিব বা অন্যান্য কারণে বই আলোর অংশ মাটি আছে বা অন্যান্য অঞ্চল আছে ইয়াৰ দ্বারা প্রভাবান্বিত হব আর ই নিশ্চিতভাবে আমি ভাবি যে জীবকুলের মানুষের বাবেও বিপদ মাতি অনার সম্ভাবনা আছে দেখিবলৈ পোৱা গৈছে যে এটা অভিযোগ উখাপন হৈছে যে যিটো বেদান গ্ৰুপে কৈছে যে ডিচই ভেলীত আচলতে তেওঁলোকে খনন কৰিব কিন্তু আমি যি গম পাইছোঁ যে মৰঙিয়ালৰ ওচৰত বা আদি কৰি যাৰ কাষৰীয়া জিকিব ন কাষৰীয়া অঞ্চলত কিন্তু এই ইতিমধ্যে তেওঁলোকে ঋত বঢ়াবৰ কাৰণে প্ৰস্তুতি আৰম্ভ কৰিছে বিশেষকৈ হলৌ বান্দৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব এই গোটেই তৈল খন প্ৰক্ৰিয়াটোত প্ৰথম কথাটো চাওক হলু বান্ধৰ মূলতঃ বৃক্ষবাসী ই সাধাৰণতে মাটি লৈনা নামে আর তেনা ধরনের তৈল খনন হব যেটা হোবা নিশ্চিতভাবে তার ঠাইডোখর গজ বন কৰিব লাগিব আৰু করবো আর লগে লগে নিশ্চয় এই এনেকা ধরনের কথা নহয় এই আপনার মাত্র বোলে দুই তিন ফুট মাতি সফা করার কথা নয় এই যথেষ্ট একটা ডর পরিসর লোৱাৰ লগে লগে সেই অঞ্চলের পাশে হলেও বান্দর যদি থাকে সিহতর যদি আপনার টেটরি থাকে হোম রেঞ্জ যদি থাকে নিশ্চিতভাবে তারা প্রভাব পড়ব আর দ্বিতীয় কথাটো হয়েছে সব ইকো সেটিভ জোন এটাত এনেকা ধরনের কাজ বড় বিপদজনক কথা ই কারণ হাতির মানুষের নিচিনা নহয় যে এই বাতেরে যাব সিঁতর নিজস্ব কিছু দণ্ডী আছে আহ কৰে করে আর অঞ্চল এটা চিনাক্ত করেছে যদি যদি আহ যাহা করা দ্বন্দ্বী থাকে মই এতিয়ালৈকে কোন ঠাইত হ'ব কি কথা এইটো দেখা নাই কিন্তু যদি হয় তেতিয়াহ'লে ই নিশ্চয় বিপদটো মাতিবই স্বাভাৱিকতে মাতিব এইখিনিত আৰু এটা কথা আছে যে ৰে'ল বিভাগে যদি বৈদ্যুতিক লাইন স্থাপন কৰিছিলে মই সেই কথাটো আপোনাক অলপ জানিব বিচাৰিছোঁ যে সেই ৰেল যেতিয়া আপোনাৰ চলিব বা বৈদ্যুতিক যেতিয়া আৰম্ভ হ'ব যিহেতু জীৱনৰ মাজেৰে সেই ৰে'ল পথ গৈছে কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰে আপুনি এশংকাৰ কৰিছে এজন প্ৰকৃতিবিধ হিচাপে আপুনি জীৱনৰ লগত খুব জড়িত হৈ আছে জীৱনৰ চালচলন আপুনি জানে কেনেকুৱা ধৰণৰ আচলতে প্ৰভাৱ পৰিব সেই বিষয়টো মই অকণমান জানিব বিচাৰিছোঁ আপোনাৰ পৰা চাওক হোলুঙাপাৰ জীৱন অভয়াৰণ্যখনক ৰে'ল লাইনে প্ৰায় শতবৰ্ষ হ'ল তাক ডি দুৰ্ভাগ কৰি থৈছে এক নম্বৰ মানে যিটো কম্পাৰ্টমেণ্ট আৰু দুই নম্বৰ কম্পাৰ্টমেণ্টটোক আপোনাক ৰে'ল লাইনে যোৱা এশ বছৰেই হৈছে যাক ডিভাইড কৰি ৰাখিছে যাৰ ফলত এক নম্বৰ কম্পাৰ্টমেণ্টত যিবোৰ হলৌ বান্দৰ আছে দুই নম্বৰ কম্পাৰ্টমেণ্টলৈ সিহঁতৰ অহা যা করার অসুবিধা হয় আর ইতিমধ্যে তাত কিছু প্লেনটেশন করা হয়েছিল মানে নিজেও তার এটা অংশীদার হয়েছিল গছপুলি রইছিল বিভিন্ন সময় রেল বিভাগে কাটি কাটি দিয়ে যে যাত্রীর সিকিউরিটির কথা প্রায়রিটি দিয়ে কিন্তু এতিয়া কথাটো হল কি যেটা বৈদ্যুতিন তার আহিব ৰেল চলিব মই এইটো এক্সপাৰ্ট নহয় কাৰণ সেই সেই তাঁৰ কেনেকুৱা ধৰণৰ হ'ব কি কথা নাজানো কিন্তু আমি বিদ্যুৎ প্ৰবাহিত তাঁৰ বুলি ক'লে আমি এটা কথাই জানো যে তাঁৰ যদি লাগে তেতিয়াহ'লে মানুহেই হওক বন্যপ্ৰাণীয়ে হওক নিশ্চয় মৃত্যুমুখত পৰিব কাৰণ হ'লেও বান্দৰ জাপ মাৰিব জাপ মাৰোঁতে যদি কিবা কাৰণত তাঁৰ পৰিলে নিশ্চিতভাৱে মৃত্যু হ'ব কেৱল হ'লে নহয় হাতী সেইফালেদি পাৰ হয় ৰে'লৱে ট্ৰেক পাৰ হয় হাতী তাত লগাৰ সম্ভাৱনা আছে আৰু দ্বিতীয় কথাটো হৈছে ৰে'লৰ বিদ্যুৎ চালিত ৰে'ল যেতিয়া চলিব ৰে'লৰ গতি বাঢ়ি যাব স্বাভাৱিকতে বাঢ়িব আৰু যেতিয়া বাঢ়িব এতিয়া ডিজেল ইঞ্জিনত চলি থাকোঁতে প্ৰায়ে তাত সাপ কাটে ৰেলগাড়ীয়ে তাৰপিছত আপোনাৰ বিভিন্ন পশুপক্ষী তাত মৰে তেতিয়া ইয়াৰ যিটো মানে জৈৱ বৈচিত্ৰত যিটো বাধা বা মানে বিপদ সেইটো মই ভাবিছোঁ আৰু বেছি হোৱাৰ সম্ভাৱনা নিশ্চিতভাৱে আছে আৰু এই বিষয়টোক মই ভাবিছোঁ যিসকল বিশেষজ্ঞ আছে তেখেতসকলে পুনৰ বিবেচনা কৰা দৰকাৰ আৰু এই সম্পৰ্কত আমি বিকল্প কিবা চিন্তা কৰিব পাৰোঁ নেকি সেই সম্পৰ্কে তেখেতসকলে যদি চিন্তা চৰ্চা কৰে তেন আমি ভাবোঁ যে জীৱকুলৰ প্ৰতি আমি ন্যায় কৰা হ'ব অন্যায় কৰা নহয় নিশ্চয়কৈ মই আপোনাক ধন্যবাদ জনাইছো এতিয়া এটা কথা দেখিবলৈ পোৱা গ'ল যে বৈদ্যুতিক চালিত যি ৰেলপথে হওক বা যি তেলখননেই হওক এই দুইটা কিন্তু ঘটনাই মৰিয়নি হুলুঙাপাৰ গিবন অভয়নলৈ ভাবুকি সৃষ্টি কঢ়িয়াই আনিছে আৰু এই যদি এই সময়তে যদি প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ নকৰে কিন্তু এই গিবন অভয়ন কিন্তু অস্তিত্ব সংকটত পৰিব কেৱল এপ ডাউনলোড কৰিবলৈ গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ